কুমড়া হতে হাহর মাংস ইয়াতে ললু লপরে জাস্ত মানে তুমি ফিল কৰা যে মাংস পুরো ফুল আছে দেই তারপর তুমি লৈ এই বাটি দিলা বান বাটি এটা বান বাটি দিলু হব নাই হয়ে যাব ইমান কি আপনি তাতকে বেশি না লাগে ধেমাজি সোয়ালি আহি হঠেবাড়ি কাপিটলৰ সামগ্রী বিক্রি কৰি আছে আৰু বিশ্ব সুন্দৰী হৃদয় সুন্দৰী ম্যাগাজিনটো উইনার হৈছো 100 শতাংশ বিশুদ্ধ কাপিটলৰ বাসন বিচাৰি এতিয়া আপুনি হঠেবাড়ি যাব না লাগে এতিয়া আপুনি আহিব লাগিব গুৱাহাটীৰ বেটকুছিৰ কালিৰাম মার্কেটত আজি নতুন কৈ এখন বিপণী মুকলি হৈছে আৰু তেওঁলোকৰ দ্বিতীয়খন বিপণী আগৰখন আছে বেলতলা তিনিআলিত দ্বিতীয়খন মই দেখুৱাবলৈ চেষ্টা কৰিম প্ৰথমতে মই দুগৰাকী ব্যক্তিক চিনাকি কৰাই দিছোঁ এয়া হৈছে অনামিকা বাইদেউ আৰু বাইদেউৰ স্বামী আৰু দুয়ো লগ হৈ দোকানখন আৰম্ভ কৰিছে প্ৰথমখন আপোনালোকৰ বেলতলা তিনিআলিত হয় বেলতলা তিনিআলিত অপজিট কালিমৰীত আছে এইখন সৰু দেউতাৰ হয় আমি খুব সুন্দৰভাৱে আপোনালোকৰ আগত চেষ্টা কৰিছোঁ জানো ব্যৱসায়টো ভালকৈ চলাই নিব পাৰোঁ তাৰপিছত আজি আপোনালোকৰ আশীৰ্বাদ এওঁ মোক ছাপৰ্ট কৰিছে তেওঁক মই ছাপৰ্ট কৰিছোঁ এনেকৈ আজি এইখন উপস্থিত কৰিছোঁ আৰু দাদাক মই বহুত কথা নহয় ৰাতিপুৱাৰ পৰা বোলে বাইক দিয়ে আছে মানে সেইকাৰণে জাষ্ট শুভেচ্ছা জনাইছোঁ আপোনাক ধন্যবাদ নিশ্চয় বাইদেউৱে আমাক দেখুৱাব ইয়াত কি কি আছে মই কিন্তু প্ৰথমতে মই এটা কথা সুধিব বিচাৰিম কিহৰ কাৰণে মনত আহিল যে সৰ্থেবাৰী কাঁহ পিতলৰ বাচনৰ ওপৰতহে ব্যৱসায়টো কৰোঁ আমাৰ অসমীয়া যিখিনি সংস্কৃতিৰ লগত জড়িত হাতেৰে নিৰ্মিত গোটেইখিনি পোৱা যায় আমাৰ সৰ্থেবাৰীৰ সেইখিনি আমিতো হেৰাই যাব দিব নোৱাৰোঁ ন তো আজিকালি যিখিনি আপোনাৰ শিল্পী আছে এইটো কলা হয় এটা আৰ্ট এটা সেইটো কোনো কৰিব নোৱাৰে তাহাঁতিহে কৰিব পাৰিব সকলোৰে মানুহৰে এটা এটা পাৰ্চনৰ কোৱালিটি কেপাচিটি থাকে সেইটোৰ ওপৰত ডিপেণ্ড কৰিহে তাহাঁতি চলি আছে আমিও কিবা এটা আমাৰ কোৱালিটি আছে আমি চলি আছোঁ আপোনালোকৰ কিবা এটা কোৱালিটি আছে সেইটোক লৈ চলি আছোঁ তো সিহঁতৰ যিখিনি শিল্পীখিনিৰ কোৱালিটি সেইটো আমি হেৰাই যাব দিব নোৱাৰোঁ আমি চেষ্টা কৰিম আৰু এই চুকে কোণে যেন আমি বাচনলা কৰিব পাৰোঁ আৰু নিবনুৱাখিনিক যেন আমি কৰ্মসংস্থাপনো দিব পাৰোঁ সেইটো এটা আমাৰ দুই সপোন মানে খুব ধুনীয়া চিন্তা মই এটা কথা কৈছোঁ যে তেওঁ অকল ব্যৱসায়ৰ লগতে জড়িত নহয় মডেলিঙো কৰে অভিনয়ো কৰে এতিয়া ইমানকেইটা কাম কেনেকৈ চম্ভালিব হয় নিজৰ সেইটো হ'ল মনৰ সুখ আনন্দ হেঁপাহ মোৰ নাচ গানৰ লগত মডেলিং জগতখনৰ লগত যিটো চা চিনাকি মোৰ সৰুৰে পৰা নৃত্যশিল্পী হয় আপুনি নৃত্য পৰিচালনাও কৰে একদম পৰিচালনা কৰাৰ লগতে মই জাজমেণ্টো কৰোঁ তো বহুতখিনি সেইটো ফালৰ পৰা অভিজ্ঞতা আছে কিন্তু মোৰ নতুনকৈ ব্যৱসায়ত কিন্তু এতিয়াহে অভিজ্ঞতা এওঁ বহুত শিকাইছে ট্ৰেইন কৰি থাকে এতিয়া আৰু লগতে নিজৰ চেষ্টা লাগিবই প্ৰত্যেকটো কামতে সফল এদিনত নহয় আপুনি এদিন হ'লেও হ'ব কিন্তু এদিনত নহয় মানুহে তাৰমানে এটা ব্যৱসায় কৰিলে দুদিন চেল পাত্তা নহ'ল নোৱাৰিছোঁ আৰু মানে এইটো হ'ব নালাগে আমাৰ যে কৈ যে ঘূৰি থাকিলে হিলো হয় আৰু এটা ভুকুতে কলটো নপকে ন তো সেইটোৰ কাৰণে চেষ্টা কৰিব লাগিব কষ্ট অভিয়াছলি কৰিবই লাগিব আপুনি তেতিয়াহে ফলটো পাব আৰু ফলটো সকলোকে খোৱাব পাৰিব তেতিয়া নিজৰ লগত মই ভাবিছোঁ এই ভিডিঅ'টো যিসকল মহিলাই চাই আছে তেওঁলোকৰ কাৰণে অনামিকা বাইদেউ আদৰ্শ হ'ব কাৰণ তেওঁ এটা কামৰ সৈতে জড়িত নহয় এখন দোকান আছে বেলতলাত তাৰপিছত তেওঁ মনতে ভাবিছে যে মই আৰু এখন খোলোঁ আৰু এটা বঢ়াই যাওঁ নিজৰ বিজনেছটো ইয়াত খুলিলে তাৰ লগতে তেওঁ নৃত্য পৰিচালনা কৰে জাজমেণ্ট কৰে মডেলিঙো কৰে কেইবাটাও ক্ষেত্ৰৰ লগত জড়িত শিতানতো মই ষ্টাণ্ড পাইছোঁ ইণ্টাৰনেশ্যনেল এটা পাইছোঁ ফাৰ্ষ্ট ৰানাৰ আৰু আপোনাৰ ৰয়েল এছাম 2022 সেইটোত উইনাৰ হৈছোঁ আৰু লগতে ফটোশ্বুটবোৰ কৰি থাকোঁ আৰু বিশ্ব সুন্দৰী হৃদয় সুন্দৰী মেগাজিনতো উইনাৰ হৈছোঁ আৰু দুৰ্গা মহোৎসৱতো উইনাৰ কেইবাটাও উইনাৰ কি ক'ম এতিয়া চাওক তথাপিও দোকানৰ লগত ব্যস্ত হৈ আছে মই কেইটামান সামগ্ৰী চাবলৈ বিচাৰিম মোৰ যেতিয়া সন্মুখতে সোমাই আহিছিলোঁ তেতিয়া মোৰ এটা বস্তু চকুত পৰিছিলে যে এয়া প্ৰথম কথা যে আমি সাধাৰণতে কি হয় মানুহে প্লাষ্টিকৰ বটলত পানী খাওঁ যিটো একদম সাংঘাতিক বেয়া মানে ভিতৰৰ পৰা আমাৰ আমি গম নাপাওঁ যে কিন্তু লাহে লাহে আমাৰ ভিতৰৰ পৰা পাৰ্টছবিলাক বেয়া হৈ আহে মানে তো এতিয়া এইটো হৈছে তামৰ বটল মানে পিয়ৰ তাম পিয়ৰ তাম হয় এইটো ৱাটাৰ বটল হয় এইটো যদি আপুনি ডেইলি পানী খায় ইয়াতে আৰু ৰাতি থৈ কিনেতো খালে এইটো মেডিচিনৰ কাম দিয়ে তামৰ পানী খাব লাগে আপোনাৰ বহুত ভাল হয় বহুত ৰোগ কাটা যায় এইটো ময়ো ইউজ কৰোঁ আৰু বহুতে ইউজ কৰে আৰু আপোনালোকে যদি ইয়াত আহে মই এড্ৰেছ দিয়ে থৈছোঁ আপোনালোকে গমেই পায় ইয়াত আহিলে খুব কম দামত এই তামৰ বটল আপোনালোকে নিব পাৰিব ৰাতি পানী থৈ দিয়ক আৰু ৰাতিপুৱাৰ পৰা খাওক যিসকলে
তামৰ বাসনত পানী খালে কি উপকাৰ হয় নাজানে তেওঁসকলে এবাৰ তেওঁলোকে এবাৰ গুগল সার্চ কৰিলে গম পাই যাব যে ইয়াৰ উপকাৰিতা কিমান বা আমাৰ অকমান পুৰণি কৰিয়া মানুহ দুই এজন থাকে যে ককা আইতা তেওঁলোকক খুদিলেও কৈ দিব নিশ্চয় তেওঁলোকে জানিছিলে হয় হয় কাপিটলৰ অৰ্থ তেওঁলোকে তামত পানী খালে কি হয় আৰু কাহত ভাত খালে ডেইলি কি হয় সেইবোৰ তাহাতি বহুত ভাল কৈ জানে এয়া চাও এয়া ঘৰৰ সন্মুখত আপোনালোকে যদি থব বিচাৰে এটো কি হৰ হয় পিতলৰ ন এটো কিন্তু একচুৱেলি এটো নহয় মানে যিখিনি ধৰক আপোনালোকে ইয়াত সৰ্থেবাৰী বা হাজুৰ নহয় সেইখিনি আপোনালোকে কাষ্টমাৰক নহয় বুলিয়ে বিকিব অ নহয় বুলি বিক্ৰী যিখিনি সৰ্থেবাৰী হয় সেইখিনি সৰ্থেবাৰী অ হেতু আমি কোনো ধৰণৰ তেনেকুৱা ডিস্ক্লোজ নকৰো বানকাহী আগৰ এতিয়াতো দেখি ভাল লাগিছে কাৰণ এইবিলাক এতিয়া নোহোৱাৰ নিচিনাই মানে বিলুপ্তিৰ পথত বুলি ক'লেও ভুল নহয় কিন্তু এওঁলোকে সেইটো পৰম্পৰা ধৰি ৰাখিবলৈ চেষ্টা কৰিছে বনাইছে নতুনকৈ আৰু এই বানকাহীৰ আগতে ৰজাসকলে ভাত খাইছিলে এইটো পূৰা সৰ্থেবাৰী একদম সৰ্থেবাৰী হাতেৰে নিৰ্মিত একদম হাতেৰে বনোৱা চাওক এইবিলাক ৱেট হিচাপত বিক্ৰী হয় ৱেটত বিক্ৰী হয় মানে ইয়াত যিসমূহ সামগ্ৰী আছে কিছুমান পিচ চিষ্টেমত বিক্ৰী হয় মানে এইবিলাক যেনেকৈ এইবিলাক পিচ হয় এইবিলাক পিচ হয় এইবোৰ হাতেৰে বনোৱা এইবিলাক পিচ চিষ্টেম পিচ চিষ্টেমত বিক্ৰী হয় এইটো ধৰি থাকক আপুনি এইটো পিচ চিষ্টেম হয় আপোনাৰ এইটো ষ্টেণ্ড জাপি হয় এইটো ফেলিচিপেট কৰিবৰ কাৰণে কাৰোবাক সম্বৰ্ধনা এনেকুৱা দিয়াৰ কাৰণে এইটো দিয়া হয় এইটো বান বাতি হয় এইটো শৰাই হয় এইটো আমাৰ পিতলৰ হয় হাজোৰ পৰা আহিছে এইবোৰ পিতলৰ হয় জাপি মানে পিতলত যিখিনি নিৰ্মিত সেইখিনি হাজোৰ সৰ্থেবাৰী নহয় চবখিনি নহয় টৌ চৰিয়া কল এইবোৰ আপোনাৰ হাজোৰ পৰা আপোনাৰ শৰাই এইটো জাপি ষ্টেণ্ড জাপি পিতলৰ এইখিনি আমাৰ সৰ্থেবাৰীৰ পৰা আহে কিমান মৰম লগা চাওঁ এইটো মেচিন মেড হয় শৰাই গিফ্ট আইটেমছ হয় ইয়াক ঘৰত ৰাখিব পাৰে ধুনীয়াকে বিৰাট মৰম লাগিছে ভাল লাগিছে কালেকশ্যনবিলাক ইউনিক আৰু এয়া হৈছে জাগ এইটো তামৰ এইবিলাকত পানী খালে আপুনি কিছুমান মেডিচিন নাখালেও হ'ব দুলৰি এইটো আনকমন আমি উলিয়াই দিব পাৰোঁ চাব পাৰোঁ এবাৰ চাওক বিয়াত লাগি যে ইয়াত চাকি লৈ যায় আদন প্ৰদন কৰে যে আৰু পানী তোলাত ব্যৱহাৰ এই দুলৰিটো এইবিলাক পিচ হিচাপত পিচ হিচাপত চাওক কি মৰম লাগিছে চাওক এইবিলাকে হৈছে আমাৰ সম্পত্তি আচলতে হাতেৰে বনোৱা এইবিলাক হাতেৰে বনোৱা এয়া হৈছে আমাৰ প্ৰকৃত অসমীয়াৰ সম্পত্তি আচলতে আপোনাৰ এই তাল হাতেৰে বনোৱা কাঁহৰ হয় চাওক তাল তাল এফালে আছে এইটা এইটা পিতলৰ বাহিৰৰ পিতলৰ হয় এইটো পিতলৰ এই এইটাও আছে ৱাল ক্লক দেখিছে বেলেগ ডিজাইন কৰা পৰা পিতলৰ ন আৰু ৱাল প্লেট হয় পিতলৰ গড় আৰু শৰাই থকা কিন্তু বাহিৰৰ বস্তু কিন্তু বাহিৰতো আমাৰ অসমৰ বস্তু ইউজ কৰিছে এটো ভাল লাগিছে নিশ্চয় গতিকে মই এটা কথাই কওঁ যদি আপোনালোকক কাঁহ পিতলৰ একদম বিশুদ্ধ কাঁহ পিতলৰ সম্পত্তি লাগে তেতিয়াহ'লে বাচনালয়লৈকে আহিব লাগিব হয় বেলতলা তিনিআলি আহক নহ'লে কালিৰাম মাৰ্কেটত থকা ইয়ালৈকে আহক ভাল লাগিব কণ্টেক্ট নাম্বাৰ দি দিছোঁ আপোনালোকে যোগাযোগ কৰি সুধি লওক এয়া প্ৰথম কাষ্টমাৰ পে'মেণ্ট কৰিবলৈ ওলাইছে আৰু ল'লে কি আপুনি প্ৰাঞ্জল আছে এফালে আমাৰ কুহি আছে কি বাতি চাইছা নেকি বাতি চাইছা বাতি নহয় এইটো চৰিয়া মানে তোমালোক যদি আমাৰ ঘৰলৈ কেতিয়াবা যোৱা মানে ধৰা একদম লোকেল চিকেন বনাই পেলাই ওপৰত ধনিয়া পাত অকণ চতিয়া খাবা চৰিয়াত ভাত খোৱাব মানে ভাত নহয় অ' মাংস চাংস মানে অকল মাংস এক বাতি দিবা এক বাতি নহয় মানে ধৰা আমি গোটেইখিনি বহিছোঁ খাবৰ কাৰণে মাংসটো ইয়াত লৈ ল'ম আকৌ হেতাখনে এনেকৈ দিম হেতাখন যদি লাগে হেতাখন আছে এপাহি হেতাখন এতিয়া প্ৰাঞ্জল আৰু মই যদি যাওঁ এনেকুৱা এক বাতি মাংস দিব মানে তাই তুমি ফিল কৰা যে মাংস পুৰা ফুল আছে দেই তাৰপাছত একদম বহুত ভাল আৰু আচলতে মানিবলগীয়া কাৰণ ছোৱালী মানুহ বুলি ক'লে জেনেৰেলি মানে কি হয় কাপোৰ কানিৰ দোকান বা কস্মেটিক দোকান তেনেকুৱা ধৰণৰ চইচ কৰে বা দোকান বুলি ক'লেও মানে ফাৰ্ষ্ট প্ৰিফাৰেন্স তেনেকুৱা এটা দিয়ে কিন্তু তেখেতে এগৰাকী নৃত্যশিল্পী মডেলিঙৰ লগত জড়িত কিন্তু
তেনেকুৱা ক্ষেত্ৰত তেনেকুৱা লাইনত থাকি পেলাইও যে এটা ব্যতিক্ৰম লাইন বাছি লৈছে যে এটা অসমীয়া থলুৱা সংস্কৃতিৰ লগত তেখেতৰ ব্যৱসায় গতিকে খুব ভাল লগা আৰু দেখিছা তুমি হয়তো দেখুৱাইছা গোটেইখিনি বস্তু যিমানখিনি ৰাখিছা ডেকৰেশ্যনেই হওক বাচন বৰ্তনেই হওক বা গোটেই বস্তুখিনি ইমান ধুনীয়াকৈ ৰাখিছে আচলতে অসমীয়া সংস্কৃতিটোত লগত লৈ পেলাই ব্যৱসায় কৰিবলৈ আগবাঢ়ি অহাটো ডাঙৰ কথা মানে তাতে অসমীয়া ছোৱালী এজনী হৈ আগবাঢ়ি আহিছে মোৰ ফালৰ পৰা বহুত বহুত বেছি শুভকামনা থাকিল খুব সুন্দৰ মই আৰু এজনী ছোৱালীক চিনাকি কৰাই দিছোঁ সুধু ধেমাজিৰ ছোৱালী কিন্তু ধেমাজিৰ ছোৱালী আহি সঠেবাৰী কাঁহ পিতলৰ সামগ্ৰী বিক্ৰী কৰি আছে কিমান বছৰ হ'ল তোমাৰ ইয়াত মোৰ দুবছৰ হৈছে তোমাৰ তুমি চবৰে দামবিলাক জানা ন যে এখনৰ দাম কিমান হ'ব এখনৰ কিমান হ'ব চব জানা ন কেনেকুৱা এক্সপাৰ্ট চাওক ধেমাজি ধেমাজি ক'ত খাইছিলে তো ভাল লাগিলে আজি খুব ধুনীয়া এটা পৰিৱেশত উপস্থিত আছিলোঁ এফালে বাইদেউও আছে একদম ধুনীয়াকৈ কেনেকুৱা লাগিলে আজি আহি বহুত বহুত ভাল লাগিছে মোৰ ভণ্টী নিচিনা অনামিকা অনামিকা মোৰ ভণ্টী হয় ইমান ধুনীয়া বিপণী এখন সঠেবাৰীৰ যিখিনি কাঁহ পিতলৰ ব্যৱসায় লগত জড়িত হৈ পৰিছে তেওঁ নতুন প্ৰজন্মই উঠি আহক অনামিকাৰ নিচিনা আৰু এনেকুৱা অসমৰ চুকে কোণে এনেকৈ বিপণী মেলক তাকে আশা কৰিছোঁ খুব ধুনীয়া খুব ভাল লাগিছে বঢ়িয়া পৰিৱেশ চিয়াৰ্ছ।